আজি গান্ধী জয়ন্তী উপলক্ষে আমি সচেতন যুব মঞ্চৰ ফালৰ পৰা আমাৰ সদস্য লগতে সম্পাদক আৰু আমাৰ গোটেইবিলাক আমি লগ হৈ 151তম গান্ধী জয়ন্তী আমি উদযাপন কৰিছোঁ। আৰু আমাৰ এইবাৰ এই গান্ধী দিৱসৰ উদযাপনৰ লগতেই আমি মহাত্মা গান্ধীৰ যিবিলাক ইনস্পিৰেশ্যনেল কথা আছে, আমি তেওঁৰ যিটো আদৰ্শ, সেই আদৰ্শবিলাক আমি ৱালত আমি বা বিশ্বত লিখিছোঁ, এনেকৈ লিখিছোঁ, সেইফালেও লিখিছোঁ আৰু আমি বেলেগ বেলেগ আমি বেলেগ ঠাইতো লিখিম। তো মহাত্মা গান্ধীৰ আমাৰ যিখিনি আদৰ্শ আছিলে, তো সমাজৰ পৰা লাহে লাহে এইটো বিলুপ্তি ঘটি আছে বা আমি সমাজে পাহৰি গৈ আছে খুব সোনকালে। তো আমাৰ উদ্দেশ্যটো এইটো যে মহাত্মা গান্ধীৰ যিবিলাক বাক্য আছিলে, তেখেতে যিবিলাক কথা সমাজক কৈ গৈছিলে, সেই বাক্যবিলাক যাতে আমি সামাজিক কিছুমান ঠাইত লিখিছোঁ, যাতে সমাজৰ প্ৰত্যেক মানুহে সেই বাক্যবিলাক পঢ়িব পাৰে আৰু তাৰ পৰা যাতে সমাজত আৰু এটা আগৰ সেই গান্ধীৰ আদৰ্শবিলাক যাতে আৰু মানুহে নতুনকৈ চাবলৈ শিকে, তো আমাৰ উদ্দেশ্যটো সেইটো। আৰু আমি বিভিন্ন সামাজিক অনুষ্ঠান থকা ৱালবিলাকত আমি লিখিম, ইয়াতে দুটা লিখিলোঁ আৰু বেলেগ বেলেগ অনুষ্ঠানত লিখিম আৰু। নমস্কাৰ, আজি গান্ধী জয়ন্তী উপলক্ষে আমাৰ সচেতন যুৱ মঞ্চৰ তৰফৰ পৰা আমি এক সৰু কাৰ্যসূচী লৈছোঁ। যিবিলাক মহাত্মা গান্ধীৰ কোৱচ বুলি যাক কয়, যিবিলাক কোৱচ, সেই কোৱচবিলাক যাতে আমাৰ সমাজত যাতে এটা মেছেজ প্ৰদান কৰে, সেই বাৰ্তাবিলাক আমি বিভিন্ন ধৰণৰ এই যিবিলাক ৱাল আছে মানে ৰাস্তাৰ কাষৰ সেই ৱালবিলাকত লিখিছোঁ, যাতে এইবিলাক দেখি মানুহে কিবা এটা অনুভৱ কৰে যে মহাত্মা গান্ধীৰ যিবিলাক আদৰ্শ আছিল, সেই আদৰ্শবিলাক যেন আজি আমি যেন কেতিয়াও পাহৰিব নালাগে, সেই আদৰ্শবিলাক আমি সদায় জীয়াই ৰাখিলে আমি সমাজখন আমাৰ সুন্দৰভাৱে পৰিচালিত হৈ থাকিব সদায়। তাৰে আমি এক উদাহৰণ বা এক নিদৰ্শন দেখুৱাবলৈ আমি এই সৰু কাৰ্যসূচীটো গ্ৰহণ কৰিছোঁ আৰু আশা কৰোঁ ভৱিষ্যতে মহাত্মা গান্ধীৰ যিখিনি আদৰ্শ সদায় আমাৰ মাজত জীয়াই থাকিব। নমস্কাৰ, আমি আজি গান্ধীজীৰ 151তম গান্ধী জয়ন্তী আমি এইবাৰ আমি পাঠশালাত এক বিশেষ পৰিকল্পনাৰে আয়োজন কৰিছোঁ আৰু এনেকুৱাকৈ আমি দেৱালবিলাকত অংকন কৰিছোঁ। আমাৰ সচেতন যুৱ মঞ্চৰ সদস্যবিলাকেও ইয়াত নিজে অংকন কৰিছে, গতিকে আমাৰ নিজৰ ক্ৰিয়েটিভিটি আমাৰ গান্ধী জয়ন্তীৰ দ্বাৰা এইবাৰ আমি নিজে দেখুৱাব বিচাৰিছোঁ। লগতে আমাৰ গান্ধীজীক যিটো আমাৰ ফাদাৰ অফ দ্য নেশ্যন আমাৰ সুভাষ চন্দ্ৰ বসুৱে কৈছে বা গান্ধীজীক যিটো মহাত্মা আমাৰ যিটো টাইটেল ৰবীন্দ্ৰনাথ টেগোৰে দিছিল, গতিকে তেখেতক এই টাইটেল দিয়াৰ মেইন উদ্দেশ্য আছিল তেখেতৰ যিটো অহিংসা নীতি, তেখেতৰ যিটো অহিংসাৰ দ্বাৰা আমাৰ সমগ্ৰ যিমান ভাৰতৰ মানুহ আছিল, তেতিয়া ভাৰতৰ মানুহবিলাকো একত্ৰিত কৰিব চেষ্টা কৰিছিল, নন ভায়লেন্স যিটো মুভমেণ্ট, লগতে সত্যাগ্ৰহ মুভমেণ্ট আছিল আৰু যিটো আমাৰ সৰ্বোদয় যিটো প্লেন, আপলিফমেণ্ট অফ দ্য অল ছ'চাইটি, সকলোবিলাক ছ'চাইটিকে আমি সকলোবিলাক একদম নিচৰ পৰা একদম আপলিফমেণ্ট ওপৰলৈকে আমি যিটো আমি ডিচেণ্ট্ৰেলাইজ বুলি কওঁ আমি ইকনমিক্সত, ডিচেণ্ট্ৰেলাইজেশ্যন প্ৰচেছ, গতিকে সকলোবিলাকক উন্নতি কৰাৰ কাৰণে সৰ্বোদয় প্লেনো এটা আনিছিল। গতিকে গান্ধীজীৰ যিবিলাক আদৰ্শ, সেই আদৰ্শবিলাক আমি ইয়াত এই দেৱালত অংকন কৰিছোঁ, সেই আদৰ্শবিলাক সদায় আমাৰ মাজত সদায় থাকক আৰু সমগ্ৰ ভাৰত নহয় সমগ্ৰ বিশ্বত থাকক তেখেতৰ আদৰ্শ, আৰু তেখেতৰ আদৰ্শক সমগ্ৰ বিশ্বই আগুৱাই লৈ লৈছে। আমেৰিকাৰ বিখ্যাত কিং মাৰ্টিন লুথাৰ কিং, আমাৰ আমেৰিকাৰ ৰাষ্ট্ৰপতি অবামা, তেওঁলোকেও কৈ গৈছে যে গান্ধীজীৰ নিচিনা এটা সমগ্ৰ বিশ্বৰ কাৰণে বিখ্যাত আমাৰ ফাদাৰ অফ দ্য নেশ্যন অকল ইণ্ডিয়াৰে নহয়, আমি সকলোৱে গান্ধীজীক আমি জানো, কিন্তু সকলোৱে গান্ধীজীৰ যিটো আদৰ্শ, সেই আদৰ্শক আমি আঁকোৱালি ল'ব লাগে, তেখেতৰ অনুগামী হ'ব লাগে। আৰু লগতে আজিৰ সমাজত গান্ধীজীৰ যিবিলাক কনচেপ্ট আছে, যে ছেকুলাৰিজিমেই হওক বা ধৰ্মনিৰপেক্ষতা যিবিলাক আমাৰ কনচেপ্ট, সেইবিলাক কনচেপ্ট আমি আঁকোৱালি ল'ব লাগে আজিৰ সমাজৰ নৱপ্ৰজন্মই। মই সেইখিনি ক'ব বিচাৰোঁ আমাৰ সচেতন যুৱ মঞ্চৰ সম্পাদক হিচাপে। নমস্কাৰ। আজি গান্ধী জয়ন্তী, আমাৰ আজি আমি গোটেই সচেতন যুৱ মঞ্চৰ সকলো সদস্য লগ হৈ আজি আমি এই অনুষ্ঠানটো আমি পাতিছোঁ সৰুকৈ হ'লেও। আজি গান্ধী জয়ন্তীৰ লগতে আজি আন্তঃৰাষ্ট্ৰীয় অহিংসা দিৱস হিচাপেও পালন কৰা হয় আৰু ইয়াতে আমি দেৱালত এইটো কথাই লিখিছোঁ যে আমি ফিউচাৰত মানে আজি প্ৰেজেণ্টত আমি যি কৰোঁ এইটো সেই হতুমতে আমি ফিউচাৰৰ ফল পাম আৰু সেই কাম মহাত্মা গান্ধীয়ে এইখিনি কাম আমাৰ কাৰো প্ৰেজেণ্টত তেতিয়া তেখেতে কৰিছিল আৰু তাৰ কাৰণে আমি আজি এইখিনি মানে ফল পাইছোঁ বুলি আমি ক'ব লাগিব আৰু তেখেতৰ যিবিলাক আদৰ্শ আছিল আমি সকলোৱে শ্ৰদ্ধা কৰোঁ। আমাৰ অলৰেডি সম্পাদকে কৈছে এইখিনি কৈ মই বক্তব্য মানিছোঁ।